দশকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো। খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব। নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰো। আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ একত্ৰীকৰণৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। নতুনকৈ হ'ব স্কুল শিক্ষা বিভাগ। হয় দৰ্শকসকল, অসমত প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা বিভাগ একত্ৰীকৰণৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। এক নিৰ্দেশনা যোগে এই কথা প্ৰকাশ কৰিছে চৰকাৰে। দুয়োটা বিভাগ একত্ৰীকৰণ কৰি নতুনকৈ নামাকৰণ কৰা হৈছে স্কুল শিক্ষা বিভাগ ৰূপে। এতিয়াৰ পৰা প্ৰাথমিক আৰু মাধ্যমিক শিক্ষাৰ সকলো কাম কাজ একত্ৰীকৃত নতুন বিভাগ স্কুল শিক্ষা বিভাগৰ প্ৰশাসনিক নিয়ন্ত্ৰণলৈ অনা হ'ব। প্ৰাথমিক আৰু মাধ্যমিক শিক্ষা বিভাগৰ সকলো বিষয়া কৰ্মচাৰী স্কুল শিক্ষা বিভাগৰ অধীনলৈ অনা হ'ব। এতিয়াৰ পৰা বিভাগীয় সকলো যোগাযোগ স্কুল শিক্ষা বিভাগৰ নামত কৰাৰ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বাতিল কৰা হ'ব ৭০ লাখ ৰেচন কাৰ্ড। সদস্যসকল, মোদী চৰকাৰৰ লৈছে বৃহৎ পদক্ষেপ। ৭০ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ নাম সন্দেহৰ আৱৰ্তত আছে। ৭০ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীক পুনৰ পৰীক্ষা কৰিব মোদী চৰকাৰে। ৰেচন পোৱাৰ যোগ্য হয় নে নহয় সেয়া পৰীক্ষা কৰিব মোদী চৰকাৰে। গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰি ডাটা সংগ্ৰহ কৰিব বিভাগীয় কৰ্তৃপক্ষই। আনকি প্ৰতিখন ৰাজ্যতে গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰিব চৰকাৰে। যদি যোগ্য নহয় তেন্তে বাতিল কৰা হ'ব আপোনাৰ ৰেচন কাৰ্ডখন। আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবদ ধনৰ লেনদেন। হাহাকাৰ হৈছে পৰীক্ষাৰ্থী। হয় দৰ্শকসকল, প্ৰসংগ তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবদ ধনৰ লেনদেন। প্ৰতিটো পদৰ বাবদ ৩ লাখ টকাৰ পৰা ৮ লাখ টকাৰ দৰ উঠাৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ উত্থাপনৰ পিছতে অনিশ্চয়তাত পৰীক্ষাৰ্থী। শংকিত হৈ পৰিছে প্ৰতিগৰাকী পৰীক্ষাৰ্থী আৰু অভিভাৱক। প্ৰশ্ন উত্থাপন কৰিছে মংগলদৈৰ একাংশ শিক্ষাৰ্থীয়ে। চৰকাৰে ইণ্টাৰনেট বন্ধ কৰি পৰীক্ষা অনুষ্ঠিত কৰাৰ উদ্দেশ্য এয়াহে নেকি বুলি প্ৰশ্ন উত্থাপন। যোগ্য প্ৰাৰ্থীক বঞ্চিত কৰি অযোগ্য প্ৰাৰ্থীক নিযুক্তি দিয়াই উদ্দেশ্য নেকি চৰকাৰৰ। এজন যুৱকৰ টুইটক লৈ সৃষ্টি হৈছিল চাঞ্চল্য। টুইটত লিখিছিল, প্ৰতিটো পদৰ বাবে দৰ উঠিছে ৩ লাখ টকাৰ পৰা ৮ লাখ টকালৈ। যুৱকজনে দাবী কৰা অনুযায়ী তেওঁৰ হাতত মজুত আছে সমস্ত তথ্য। প্ৰাক্তন বিধায়ক জড়িত থকাৰ অভিযোগ উঠিছে। এতিয়া চৰকাৰক সমালোচনা প্ৰতিগৰাকী পৰীক্ষাৰ্থীৰ। সমগ্ৰ বিষয় সন্দৰ্ভত উচিত তদন্তৰ লগতে যোগ্যজনক নিযুক্তি দাবী পৰীক্ষাৰ্থীসকলৰ।